good evening. Yeah, abeli cha. Yeah, ma Krishna good kula din asle. Do Krishna gato be aji. Kapule. Huye se dator biko rati rati. Kya apko main thal pay se. Kya school lo juan ho la ro din tu en ke gol. Kya apko main drop di disu agote drop di agote anisle je. Drop eba dekhai silo doctor. Kya hai drop tu disu. Kya pera yo ram pera gon. Kya ki koi ba huye se inde. Asu cha. Agon ibne hai kodi ha. Hai jani. Halo jani kodi. কাইলুজে কোমান ধাম হমি গছে গেটাটাই ভাল হবো জান লাগিছে জানো কি হয় না হলে আ পেপে হমাই কইবে ইটা মু খামিয়ে গইছে এটা তো পেপে তোমারলে কানে গামি গইছে যদি ভাল নয় না কাইলে ডক্টর চলে লৈ যাব লাগিব এটা সাংছো না জি আর ম বাকি ইনসু সরতে সা হন্ডে জনি বহি কিনতে খাই লম তে সাইড আজি ব্লগ কি হয় আপমান দেখাবলে চেষ্টা করিম তাছু গাজর হালুয়া বনাম বহুত দিন পা গাজর কেমন থৈ দিছিল কেন পানো কেনে কে বনাই ম কেনে কে বনাও তাকে দেখাম সাইড দিব ব্লগ তো এটা হন্ধিয়া পৰত কৃষ্ণাক অকমান মেগি খুৱাই ললো কি যেহেতু মিঠা আৰু মই বনাবলৈ ওলাইছোঁ গাজৰৰ হালোৱা আচলতে বহুত দিনৰ পৰা আনি থৈছিলোঁ বনাম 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 বুলি ইটোৰ পিছত সিটো হৈয়ে থাকে ঘৰলৈ যাব লগা হয় বা কোনোবা দিনা মিঠাই অনা হয় সেইকাৰণে খাবলৈ মন নাযায় সদায় মিঠা বস্তু সেইকাৰণে আজি বোলো বনাই দিওঁ আৰু এইটো মই মিল্কমেডটো আনি ৰাখিছিলোঁ এইটো মই খাই খুব ভাল পাওঁ আপোনালোকে কোনে উলিয়াই খাই ভাল পায় ইয়াৰে চামুচে লৈ মই হ'লে খুবেই ভাল পাওঁ এইটো খাই সেইকাৰণে আনি বোলো এইবাৰ মই গাজৰৰ হালোৱাত এইটো দিম দেখি থাকোঁ কিছুমানে দিয়া সেইকাৰণে মই আগতেও বনাইছোঁ গাজৰৰ হালোৱা অকল গাখীৰে দিয়ে এইবাৰ মিল্কমেডটো এইটো আনি লৈছোঁ দি চাওঁ এইটো কেনেকুৱা হয় আৰু তাৰ উপৰিও মই কাজু লৈ লৈছোঁ কাজু একদম কাজু আৰু এয়া হৈছে গাজৰৰ গাজৰ দেখিছেনে ঠিক কৰি লৈছোঁ কিমান দিনতে আনি ৰাখিছিলোঁ ফ্ৰিজতে ৰাখি থোৱাৰ কাৰণে এইজনী মাতটো ওলাইছে কিয় ৰ'বা দেই মই ভিডিঅ'টো কৰিলোঁ ৰ'বা এয়া দিছেনে কিমান দিনতে মই আনি ৰাখিছিলোঁ কালাৰ চেঞ্জ হৈ গ'লগৈ হ'ল মোৰ এমাহমানেই হ'ল নেকি গাজৰকেইটা আনি থোৱা ইদিনা বনাম সিদিনা বনামগৈ প্ৰায় ঘৰলৈও গৈ থকা হয় আৰু মাজতে কৃষ্ণাও গাটো এনেকৈ বেয়া হোৱাৰ কাৰণে এইবিলাক কৰা নাছিলোঁ এতিয়া ভাবিছোঁ আজি বনাই পেলাওঁ আৰু ৰেচিপিটো অকণমানকৈ শ্বেয়াৰ কৰিম চাগে চাব আপোনালোকে যদি ভাল পায় বনাব যদি বেয়াও হয় কমেণ্ট কৰি ক'ব কি বেয়া হৈছে নহয়নে আৰু ব্লগিংটো আচলতে এয়াই ৰাতিপুৱা কৃষ্ণাৰ আজিৰ পৰা স্কুল খুলিছিলে কিন্তু মই স্কুললৈ আজি নিয়া নহ'ল এয়া দেখিছেনে তাইৰ দাঁতৰ বিষ এতিয়া অকণমান ভাল পাইছে দৰৱ খোৱালোঁ কালিৰ পৰা দাঁতৰ বিষ আচলতে এইকেইদিন তাই মই ইউনিফৰ্ম অনা আৰু মানে চববিলাক বজাৰ কৰি থকা হৈ আছিলে সেইকাৰণে ব্লগিং কৰিব পৰা নাই আৰু স্কুললৈ নিয়া আগমুহূৰ্ত যি যি ৰেডি কৰিব লাগে চব কৰি আছিলোঁ তাইক আৰু আজি যিহেতু স্কুলৰ ক্লাছ হৈছিলে আৰু ক্লাছ কৰিবলৈকে যাবলৈ স্কুল যাবলৈ নাপালে আজি আৰু আশা কৰিছোঁ আকৌ পৰহিলৈ আছে সিহঁতৰ ক্লাছ আৰু তেতিয়া যাতে তাই যাব পাৰে সেই ভাবিয়ে মই তাইক পূৰা দৰৱ চৰৱ খুৱাই ঠিক কৰিছোঁ আৰু ভয়ো লাগে ন পঠিয়াবলৈ গা চা বেয়া হৈ থাকিলে আৰু বিশেষ বেয়া মানে অকল দাঁতৰ বিষে হৈছে দাঁতকেইটা আচলতে তাইক খাৰে খোৱা নিচিনা হ'ল অলপ আৰু সেইটো ভাল কি হ'ব মই নাজানো ডক্টৰক দেখালে গম পাম উঠাব লাগিব চাগে হেৰিটো আৰু এতিয়া গাজৰ হেৰি কৰি ৰাখিছোঁ এইটো বনাওঁ আৰু চাই যাব আপোনালোকে কেনেকুৱা পায় ক'ব দেই আৰু যদি ভাল লাগে লাইকো কৰিব দেই তো আহক আমি এতিয়া বনাওঁ গধূলি খাবলৈ চাহৰ লগত গাজৰৰ হালোৱা এতিয়া কৃষ্ণা অকণ ভাল হৈছে খেলিছে তাই
এইকেইটা গাজৰ লৈ লৈছোঁ, ইয়াত দেখিছেনে কেইবাটাও লৈ লৈছোঁ, অকণমান সৰহ হ'লেও হ'ব বুলি। আচলতে বেয়াই হৈ গৈছিলে, আনি ৰাখি থৈছোঁ কাৰণে ইয়াত দেখিছেনে, তথাপিতো এই চা এইবিলাক গুচাই গুচাই লৈছোঁ। আৰু কাজু লৈছোঁ, আৰু লৈছোঁ এইটো মই মিল্কমেডটো, আৰু ল'ম চেনি, চেনি লৈছোঁ। চেনিটো যদি প্ৰয়োজন হয় তেতিয়াহে দিম, কিয়নো এইটো গাখীৰটো মিঠাই থাকে ন মিল্কমেডটো, সেইকাৰণে চেনিটো মই প্ৰথমতে দি নিদিওঁ, পাছত চাগে মই দিম আৰু। এয়া চেনি লৈছোঁ, এয়া দুটা মই ইলাচি লৈ লৈছোঁ, দেখিছেনে ইলাচি দুটাও লৈ লৈছোঁ, ইলাচিৰ গোন্ধটো ভাল লাগে নহয়নে, এইকেইটা মই লৈ লৈছোঁ। আৰু লৈছোঁ এইটো আমুল বাটাৰটো, এইটো লৈ লৈছোঁ, লাষ্টত দিম চাগে। আৰু ঘি লৈছোঁ, মই আচলতে এইটো ঘিয়ে ব্যৱহাৰ কৰোঁ, দেখিছেনে পতঞ্জলি, এইটো আপোনালোকে কোনে কোনে ব্যৱহাৰ কৰে ক'বচোন। মই পতঞ্জলি ঘিটো দিয়ে ৰুটি বা কিবাকিবি ব্ৰেড গৰম কৰি দিওঁ কৃষ্ণাক, আৰু এনেকৈ পোলাও আৰু এইবিলাক কিবাকিবি বনাবলৈ হ'লে সেইটো ঘিয়ে মই লওঁ। এয়া হৈছে গাখীৰ, গাখীৰটো গৰম কৰি লৈছোঁ, গাখীৰখিনি আছিলে তথাপিতো এয়া আৰু অলপ গৰম কৰি লৈছোঁ। এতিয়া গাজৰখিনি মই এখন ৰুকনিৰ সহায়ত তেনেকৈ ৰুকি ল'লোঁ, গোটেইখিনি বহুতখিনি হ'লগৈ, দেখিছেনে গাজৰো বহুতকেইটা আছিলে কাৰণে সৰহকৈয়ে হ'ল। এতিয়া এখন কেৰাহী পাতি ল'ম গেছত, এয়া দেখিছেনে ডাঙৰ চামুচেৰে মই ইয়াত ঘিউ দি দিছোঁ, আৰু ইয়াত মই আচলতে একেলগতে ঘিউখিনি দিয়া নাই, মাজে মাজে দি থাকিম, ভাজি থাকিম গাজৰখিনিত, আৰু তাত মই অলপ অলপ ঘিউ দি থাকিম, আৰু গলাৰ পিছত মই ইয়াত গাজৰখিনি দিম। এতিয়া মই ইয়াত যিকেইটা কাজু কাটি ৰাখিছিলোঁ সেইকেইটা দি দিছোঁ, আৰু আপোনালোকে যদি বিচাৰে অকণমান ৰিফাইন তেল বা ঘিউতে এইকেইটা ফ্ৰাই কৰিও দিব পাৰে, মই হ'লে এনেকৈয়ে দিওঁ, আগতেও বনাইছোঁ যিহেতু এনেকৈয়ে দি, সেইকাৰণে মই ভালো লাগে খাই, সেইকাৰণে দি দিছোঁ এনেকৈ। ইয়াৰ পিছত অকণমান শুকান টাইপৰ লগা কাৰণে মই ইয়াত আকৌ এক চামুচ ঘিউ দি দিলোঁ, এনেকৈ ভাজি থাকিম অলপ দেৰি। দেখিছেনে গাজৰখিনি আধা হৈ গ'ল, আধাৰো আধা হৈ গ'ল, যিমানটো বনাইছিলোঁ মই আধা হৈ গ'ল এতিয়া, আৰু মই মাজে মাজে ইয়াত হেৰি দিলোঁ, অকণ অকণ ঘি দি গ'লোঁ, একেলগতে দিয়া নাই মই ঘিউখিনি, মাজে মাজে দি গৈছোঁ, আৰু এতিয়া এইখিনি পূৰা হেৰি হৈ গ'ল। মই এতিয়া গাখীৰত অলপ দেৰি সিজাম, গাখীৰ দি পেলাই সিজাম, গাখীৰ দি দিম অকণমান, গাখীৰত সিজক অলপ দি আৰু অলপ দি দিলোঁ মই গাখীৰ, এডিচনখিনি গাখীৰত বইল হ'ব অলপ দি। এই গাখীৰ দিয়া অলপ দেৰিৰ পাছতে যেতিয়া শুকাইছিলে মই ইয়াত মিল্কমেডটো দি দিছিলোঁ, কিন্তু সেইটো ভিডিঅ' কৰোঁতে সেই সময়কণতে মোক চাগে কেমেৰাটো মই অন নকৰিলোঁ নেকি, সেইকাৰণে মোৰ সেইকণ সময় থাকি গ'ল, আৰু এয়া মোৰ ৰেডিয়ে হৈ গ'লগৈ মিল্কমেড দিয়াৰ পাছত, এয়া দেখাইছোঁ আপোনালোকক। সেইটো মিল্কমেড দিয়াৰ বাবে ইয়াত মানে চেনি দিব নালাগে আৰু, চেনিটো মিঠা তাতে আছে ন গাখীৰটোতে, ইয়াত মই এতিয়া চেনি নিদিওঁ আৰু, তাতে বহুত মিঠা হৈ গ'ল, এতিয়া হৈছেগৈ আৰু, ডাঠ হৈ আহিলে নহয় এতিয়া হৈছেগৈ।
মই ভাবিছিলোঁ চেনি এচামুচমান দি দিম, কিন্তু যদি ইয়াতকৈ বেছি মিঠা বিচাৰে কিছুমানে খাই ন, তেওঁলোকে দিব পাৰে আৰু। মিল্কমেড দিয়াৰ পিছত চেনিটো নিদিয়াই হয়, কাৰণ মোৰ হৈ গ'ল। এইয়া গাজৰৰ হালোৱা উলিয়াই দেখাম মই এতিয়া। এয়া ৰেডি হৈ গ'ল মোৰ গাজৰৰ হালোৱা, এতিয়া আৰু খাবলৈ দিম দেই। কালাৰটো মোবাইলত ধৰিব পৰা নাই, বহুত ধুনীয়া হৈছে। এয়া ৰেডি হৈ গ'ল আমাৰ গাজৰৰ হালোৱা। মই ওপৰত দুটামান কাজু দি সজাই দিছোঁ আৰু এয়া কৃষ্ণা আৰু কৃষ্ণাৰ পাপাৰ ওচৰলৈ নিছোঁ দেখাবলৈ। আৰু ইয়াৰ লগতে আমাৰ চলিব গধূলি চাহ, লাল চাহ। হৈ গ'ল ৰেডি, ইয়াত দিছেনে হালোৱা। এতিয়া লাল চাহৰ লগত খাম, চাহ বাকি নিছোঁ, লাল চাহ আৰু হালোৱা খাম। এজনে আছে কিবা বনাইছে বোলে, দেখুৱা গৈ যাওঁ। দেখা দিম দে। এয়া আমি চাহৰ লগত খাবলৈ লৈছোঁ আৰু। এয়া চাহ, লাল চাহ আৰু গাজৰ হালোৱা। চেনিটো অকণমান কমে হ'ল, চেনি নিদিলোঁ যে, মিল্কমেডটো দিয়াই হ'ল। অকণমান খাই চাওঁ কম। আজি মোৰ ভিডিঅ'টোত মই কেনেকৈনো গাজৰৰ হালোৱা বনাওঁ তাকে দেখালোঁ, আৰু লগতে এয়া মিল্কমেডটো দিছিলোঁ, এয়াও থাকি গ'ল ভিডিঅ'টোত। ক'লোঁ মই ক্লিপটো দেখাবলৈ, আৰু এতিয়া মোৰ ভিডিঅ'টো ইমানটোতে সামৰণি মাৰিছোঁ। আজি মোৰ ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে ক'বলৈ নাপাহৰিব, কিয়নো সদায় ভিডিঅ' দিবলৈ হোৱা নাই, তাৰবাবে মোৰ অকণমান মনটো বেয়াও লাগি আছে। তাৰ মাজতে আজি মোৰ ভিডিঅ'টো বনালোঁ, আশা কৰিছোঁ আপোনালোকে অলপ হ'লেও ভাল পালে। তো আজি মই ইমানটোতে সামৰণি মাৰিছোঁ, আজিলৈ আহোঁ, ধন্যবাদ।